এটা বছৰ বিৰতিৰ পাছত পুনৰ সক্ৰিয় হৈ উঠিছে ৰোহিংগাসকল দেখা গৈছে যেন ভাৰতৰ যেন ত্ৰিপুৰা ৰাজ্য ত্ৰিপুৰা ৰাজ্যদি সোমাই আছে ৰোহিংগাসকল আৰু তেওঁলোক যেন ৰোহিংগাসকল আচলতে বাংলাদেশৰ বিভিন্ন শিবিৰত তেওঁলোকে আশ্ৰয় লৈ আছিলে বাংলাদেশে আশ্ৰয় দিছিলে কিন্তু তেওঁলোকৰ লক্ষ্যস্থল হৈ পৰিছে ভাৰত ভাৰতৰ লক্ষ্যস্থল তেওঁলোকে আচলতে প্ৰথমে ত্ৰিপুৰাদি সোমাই সোমাই অসমক কৰিডৰ হিচাপে ব্যৱহাৰ কৰে অধিকাংশ কিন্তু ৰোহিংগা দেখা গৈছে যেন জম্মু কাশ্মীৰত গৈ আশ্ৰয় লয় গতিকে জম্মু কাশ্মীরত কিন্তু যদি দেখা যায় যে যাওয়ার তিন চারিটা বছর ধরে করিমগঞ্জতেও হোক বা ত্রিপুরার ধর্মনগর কৈলাসরত হোক যখন রোহিঙ্গায় আটক করা হয়েছে সকলো কিন্তু গন্তব্যস্থল আসে অধিকাংশ গন্তব্যস্থল আসে জম্মু কাশ্মীরত আর জম্মু কাশ্মীরত যদি এটা এই মুহূর্তে দেখা যায় যদি বহুখিনি কিন্তু রোহিঙ্গায় ভরে পড়েছে কোনে তোলক আশ্রয় দিয়ে আছে কেউ রুধি পারা নাই গতি যে কিন্তু ভারতের ব্যাপারে নতুন কই মূল কামরণির সৃষ্টি হয়েছে গতিকে ত্রিপুরার যে আগরতলা সীমান্ত বা কৈলাশর সীমান্ত মূলত এই দুটা সীমান্ত দেখা যায় যে রোহিঙ্গাগর সুমাই থাকে আর যে অহমত হুমার মুহূর্ত যদি দেখা যায় ধর্মনগর বা চূড়াইবাড়ির যে আরক্ষী চকী আছে ত্রিপুরার হোক বা আরক্ষীর হোক এই খি ঠাইতো নইশো বাছর পরে ধরা ধরা পেলায় জানিব আর যে জানবেন ভারতের বিভিন্ন ঠাইত যায় যদিও অধিকাংশ ব্যবহার করে জম্মু কাশ্মীর আৰু এই মুহূৰ্তত যদি দেখা যায় যেন এই বছৰত কিন্তু ঘৱনাই সংঘটিত হৈ আছে প্ৰায় এক সপ্তাহ দহ দিন পূৰ্বে ত্ৰিপুৰাৰ ধৰ্মনগৰত হৈছিলে কেইবাজনো পুৰুষ মহিলা শিশু নাবালিকা সহ কেইজনক আটক কৰা হৈছিলে ৰোহিংগীয়াসকলক তেওঁলোকৰো কিন্তু গন্তব্যস্থল আছিলে জম্মু কাশ্মীৰ আৰু এনে ঘটনা হৈছিলে যেন জম্মু কাশ্মীৰৰ পৰা তেওঁলোকে উভতি আহে উভতি আহি পুনৰ বাংলাদেশত যায় এনে কিছু ঘটনাও কিন্তু কৰিমগঞ্জত এনেদৰে ৰোহিঙ্গাক আটক কৰা হৈছিলে যিসকলে কিন্তু প্ৰায় তিনি চাৰি বছৰ ধৰি ভাৰতৰ বিভিন্ন ঠাইত জম্মু কাশ্মীৰৰ বাহিৰে যদি কোৱা যায় বেংগালোৰ বা কেৰেলা আদি ঠাইত কিন্তু ৰোহিঙ্গাসকল আশ্ৰয় কিছু ৰোহিংগাই তেওঁলোকে ইয়াতে বহুদিন তাতে অতিবাহিত কৰি কেতিয়াবা কেতিয়াবা তেওঁলোক কিন্তু বাংলাদেশত উভতি যোৱাৰ পথতো ধৰা পৰিছে গতিকে যেন এই ৰোহিংগাৰ অহা যোৱা যোৱা বছৰ কিছু পৰিমানে হ্ৰাস পাইছিলে কিন্তু এই বছৰ পুনৰ দেখা গৈছে প্ৰৱেশ আৰু এই ক্ষেত্ৰত কিন্তু দালালে কিন্তু তেওঁলোকক সহায় কৰে যা সপ্তাহ যাচল যা কিন্তু দালালক পাঁচশো টাকার বিনিময়ে ভারত প্রবেশ করেছে দালালক পাঁচশো টাকা দিয়ে আর দেখা গেছে যে কিন্তু দালাল দালাল চক্র ধরা গতিকে গতি সকল দালাল কোন এই দালাল আসল ভারতীয় দালালও থাকে বাংলাদেশের দালালও থাকে গতিকে এই দালাল মূলত ভারতের দালাল সকল আছে এই কিন্তু অতি সোনকালে শনাক্ত হব লাগে কি তৎপর হব লাগে আর এই দালালক রুদ পাৰিলে কিছু পরিমাণে সকা পোৱা যাব এই রোহিঙ্গার অনুপ্রবেশের পর গতিকে যেন এতিয়া কিন্তু ঘটনা যিয়ে হওক ন কিয় এতিয়া কিন্তু উম ভাৰত চৰকাৰৰ কাৰণে যথেষ্ট মূৰ কামনিৰ সৃষ্টি কৰিছে পুনৰ এই ৰোহিংগাসকলে